প্রায় এক সেকেন্ড হোৱাই নাই আৰু, মানে নৈত আৰু এটা শব্দ উঠিছে, তাৰপৰা দৌৰ মাৰি চালোঁ গাড়ীখন ওপঙি আছে। তাৰপৰা মই চিঞৰ বাখৰ কৰিলোঁ, মানুহ মাতিছোঁ, ইটোক সিটোক মাতিছোঁ। আমাৰ ওচৰৰে ল'ৰা প্ৰথম এটা গ'ল নাও লৈ, হাতে নাওখন বাই নিছে, গৈ সি খিৰিকীৰ মুখত মানে দৰ্জা মুখত দেখিছেগৈ, ভিতৰত মানে খোৱা কমোৱা লাগি আছে। তাৰে এজনী ছোৱালীয়ে চিঞৰিছে, মা আমাক বচক, আমাক বচক।